ମହ ଟିଭିର ସ୍ୱତନ୍ତ୍ର କାର୍ଯ୍ୟକ୍ରମ କାହିଁକି ମୁଁ ସରପଞ୍ଚ ଆଜି ଆମ ଗ୍ରହଣରେ ଅଛନ୍ତି ନଗାଖ ଗ୍ରାମ ପଞ୍ଚାୟତର ସରପଞ୍ଚ ପ୍ରାର୍ଥୀ ଶ୍ରୀଯୁକ୍ତ ବିକ୍ରମ ମହାନନ୍ଦ ତାଙ୍କ ସହିତ ଆଲୋଚନା କରିବା ନମସ୍କାର ମୁଁ ବିକ୍ରମ ମହାନନ୍ଦ ନ ଗାଁ ଗ୍ରାମ ପଞ୍ଚାୟତ খক গ্রাম পঞ্চায়েত বিকাশ উন্নতিকরণ আর সরকারি যোজনা যেতে বি প্রত্যেক ব্যক্তি প্রত্যেক পর সঠিক ভাবে পৌঁছাবার মোর মূল লক্ষ্য হবা আর মাটি সেবা মোর মূল মন্ত্র হবা, নগা খক গ্রাম পঞ্চায়েত বহুত গুড়ে অনেক গুডে সমস্যা আছে যেটা কি মুখ্যত আম অঞ্চল গোটে আদি অনাদিকাড়ি শৈব পীঠ অার ভিত্তিভূমি ঠিক ভাবে নেই হবা আ মূল লক্ষ্য হ'ল যে সাৰ ৰাজ্যতন্ত্ৰ তাৰমানে পৰিচয় সৃষ্টি কৰাবা আৰু আম নগা পঞ্চায়ত গোটেই আদৰ্শ পঞ্চায়ত সৃষ্টি কৰা মোৰ মূল লক্ষ্য হ'ব আৰু শৈৱ পীঠকে গোটেই আধুনিককৰণ কৰি যেন তাৰ টুৰিজম প্লেষ্ট কৰা যাবা সেইটা মোৰ মূল উদ্দেশ্য আৰু নগাঁও গ্ৰাম পঞ্চায়ত পৰিমাণ উপৰি সমস্যা ৰছে তাৰ ভি সমাধান কৰা আম গ্ৰাম পঞ্চায়তৰ গ্ৰামীণ পাকটে নিৰ্মান কৰা যা কি শান্তি মৈত্ৰী আৰু ভাতৃভাৱ সৃষ্টি কৰবাৰ লাগি নিৰ্মান কৰা বৃদ্ধ বণিত মানে আম যে বৃদ্ধ মানে অ আজিত জীৱনকে আনন্দ নেবে সেইটা মোৰ আনন্দ নেলে মতে তাৰমানে সেইটো যে আশীৰ্বাদ মিলা সেইটা মোৰ লাগি গোটেই বৰ এচিভমেণ্ট আৰু সেইটা মোৰ মূল লক্ষ্য অঁ মোৰ আশা আৰু বিশ্বাস আছে নগাঁও খোটেই মানে শিক্ষিত পঞ্চায়ত আৰু ই পঞ্চায়তৰ প্ৰত্যেক জনসাধাৰণ মতে মাচিহাতে বিক্ৰম মহানন্দ চিহ্নী ভোট দে কৰি বিজয় কৰি আ নগাঁও খ গ্ৰাম পঞ্চায়তকে গোটেই আদৰ্শ পঞ্চায়ত নিৰ্মান কৰাৰে সহায়ক কৰ আৰু ই বিপুল পৰিমাণে মতে মতদান কৰি কৰি বিজয় কৰবে আৰু ই আশা আৰু ৰখুচে মোৰ না বিক্ৰম মাহান ন গাঁও খ্ৰামঞ্চায়তৰ সৰপঞ্চ প্ৰাৰ্থী মোৰ চিহ্ন হ'লে মাচিহা আৰু মাচিহাৰে ভোট দে কৰি বিজয় কৰবে মোৰ আশা আৰু বিশ্বাস ন গাঁও খ্ৰামত আৰু এইটাই মোৰ বিনতি মোৰ না বিক্ৰম মাহান নগাঁও খ্ৰামায়তৰ সৰপঞ্চ প্ৰাৰ্থী মোৰ চিহ্ন হ'লে মাচিহা আৰু মা চিহ্নে ভোট দিয়ে বিজয় করবে মোর আশা আর বিশ্বাস গ্রাম পঞ্চায়েত আর এটা মোর বিনতি